ড্রাগস বা নিচাযুক্ত সামগ্রীর অবৈধ সরবরাহের বিরুদ্ধে আমার অভিযান অব্যাহত আছে মাননীয় মুখ্যমন্ত্রী অসম রাজ্যখনক সম্পূর্ণরূপে ড্রাগস মুক্ত করব বিচার আর এই যে লক্ষ্য সেই লক্ষ্য সারোগত করে আমি অহরভাবে অবৈধ নিচাযুক্ত সামগ্রীর বিরুদ্ধে আমি অভিযান চলাই আস আর এই অভিযানের এক অংশস্বরূপে আজি আবেলি এটা এটা বিশেষ অভিযান আমি আৰু এই অভিযানটো আমার ভলাই থানা অন্তর্গত সপ্তগ্রাম অঞ্চলত সেই অভিযান চলিছিলে আর সেই অভিযান কালত আমি এখন গাড়ী এখন ভেহিকল এই ছাইডৰ পৰা আহি আছিলে আর সেই গাড়ীখনক আমি ইন্টারস্ট কৰিবলৈ সক্ষম হলো গাড়ীখনৰ নাম্বাৰ হল এম এন জিৰ' ওৱান এ এছ ওৱান ফাইভ নাইন ওৱান এই গাড়ীখন যেতিয়া আমি ইণ্টাৰচেপ্ট কৰোঁ আৰু গাড়ীখন ইণ্টাৰচেপ্ট কৰাৰ পাছত দুজন ব্যক্তি গাড়ীখনত থকা দুজন আৰোহী এজন হ'ল মাইকেল লেৰামাউথ তেওঁৰ ঘৰ হ'ল শইকত চূৰাচান্দপুৰ মণিপুৰ আৰু দ্বিতীয়গৰাকী এগৰাকী মহিলা আছিলে তাইৰ নাম মেৰিনা নেইটিনফাল তাইৰ হ'ল ৱাইফ অৱ মাইকেল লেৰা মাউথ চূড়াচানপুৰ মণিপুৰ তেওঁলোকে এই দুই দুইজন ব্যক্তিৰ গাড়ীখনত মদুত আছিলে আৰু যেতিয়া আমি গাড়ীখনত খান তালাচী চলাওঁ তেতিয়া গাড়ীখনৰ পৰা আমি নিৰান্নব্বৈটা চাবোনৰ বাকচত সন্দেহযুক্তভাৱে হিৰইন থকা বাকচ আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ আৰু এই যিখিনি নাইণ্টি নাইনটা বা নিৰান্নব্বৈটা চবকেছত আমি নিচাযুক্ত সামগ্ৰী লাভ কৰিলোঁ সেইখিনি স্থলীতে আমি ড্ৰাগ ডিটেকশ্যন কিটৰ জৰিয়তে আমি পৰীক্ষণ কৰোঁ আৰু পৰীক্ষণ কালত আমি ইতিবাচক ৰিপ্লাই পোৱাৰ পাছত আমি গোটেই সামগ্ৰীখিনি তাত থকা ইণ্ডিপেণ্ডেণ্ট উইটনেছৰ মানে উপস্থিতিত আমি গোটেইখিনি সামগ্ৰী জব্দ কৰোঁ আৰু এই যিখিনি সাম সামগ্ৰী আমি জব্দ কৰিলোঁ এইখিনিৰ ওজন হৈছে প্ৰায় এক দশমিক দুই দুই কিলোগ্ৰাম আৰু এই গোটেই সামগ্ৰীখিনিৰ চোৰাং বজাৰত ইয়াৰ যি মূল্য হ'ব সেই মূল্য প্ৰায় ছয় দশমিক দুই দুই কোটিৰো অধিক হ'ব গতিকে গোটেই সামগ্ৰীখিনি আমি জব্দ কৰোঁ জব্দ কৰাৰ লগতে প্ৰাৰম্ভিক পৰ্যায়ত আমি ইয়াৰ তদন্ত আৰম্ভ কৰিছোঁ আৰু তদন্ত আমাৰ বৰ্তমানলৈকে চলি আছে আৰু এই তদন্ত কালত দেখা গৈছে যে দুই তিনিদিনৰ আগতে সেই গাড়ীখনত চুবুৰীয়া ৰাজ্যৰ পৰা ৰাওনা হৈছিলে আৰু আমি এই গাড়ীখন ইণ্টাৰচেপ্ট কৰাৰ পিছত এই সামগ্ৰীখিনি আমি জব্দ কৰিবলৈ সক্ষম হ'লোঁ আৰু ইয়াৰ জৰিয়তে এইটোও দেখা গৈছে যে এই যিখিনি সামগ্ৰী আছে এই বৃহৎ পৰিমাণৰ নিচাযুক্ত সামগ্ৰী আমাৰ জিলাক এটা ট্ৰেঞ্জিট পইণ্ট হিচাপে লৈ বহিঃৰাজ্যলৈ লৈ যোৱাৰ ইয়াৰ পৰিকল্পনা আছিলে গতিকে আমি ইয়াৰ লগত সম্পৰ্কে থকা আন আন ব্যক্তি যিসকল আন্তঃৰাজ্যিক হওক বা আন্তঃজিলা হওক তেওঁ চক্ৰ জড়িত হৈ আছে তেওঁলোকৰ বিৰুদ্ধেও আমি কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছোঁ